মৰাণত বৃহস্পতিবাৰৰ আজি দিনটোত 40 জন কোভিড ৰোগী চিনাক্ত। ডিব্ৰুগড় জিলা মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত তথা খোৱাংখণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনৰ এলেকাত বৃহস্পতিবাৰৰ দিনটোত 27 জন কোভিড ৰোগীক চিনাক্ত। তাৰে 3 জন চৰাইদেউৰ নিবাসী হয়। বৰ্তমানলৈকে খোৱাংখণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনৰ এলেকাত 160 জন সক্ৰিয় কোভিড সংক্ৰমিত লোক হোম আইচলেচনত আছে। আনহাতে চৰাইদেউ জিলা পাঠচাকু খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনৰ এলেকাত 13 জন কোভিড ৰোগীক চিনাক্ত কৰা হৈছে বুলি স্বাস্থ্য বিষয়াই জানিবলৈ দিয়ে। আজি দিনটোত আক্ৰান্ত হোৱা কোভিড ৰোগী হৈছে 3 নং চকলীয়াৰ বুদ্ধেশ্বৰ বৰা, ৰেখা বৰা, স্নিগ্ধা বৰা, হলগুৰিৰ জেউতি সোণোৱাল, 2 নং বেজপথাৰ পুলিন বৰুৱা, জয়া বৰুৱা, মুন্মি বৰুৱা, 1 নং বেজপথাৰৰ হীৰা ফুকন, দিহাজানৰ দৰ্শনজ্যোতি বৰা, গৰৈমাৰী গুণদা কলিতা, বেজদুলীয়া গাঁৱৰ ভাস্বতী বৰা, খোৱাঙৰ অভিজিত শইকীয়া, ৰৌমাৰী ববি সোণোৱাল, দীনেশ সোণোৱাল, 317 নং খোৱাংগান্তৰ বাবলি পল, ৰশ্মি পল, অজয় পল, মৰাণ নতুন নগৰৰ ৰশ্মিৰেখা গগৈ, ৰেলৱে কলনী মৰাণ ৰাজেন গগৈ, 2 নং হলগুৰি দেৱৰঞ্জন গগৈ, শুভলতা গগৈ, বুঢ়ীখোৱাঙৰ বৰ্ণকান্ত শইকীয়া, ঘুগুলবাৰী ৰিণ্টু হাজৰিকা, জিনাৰাম হাজৰিকা, ৰাংচালীৰ বিকি শইকীয়া, তিলৈ নিতা বৰুৱা, হলগুৰি গাঁৱৰ কুলদীপ ৰাজখোৱা, ৰোকাং গাঁৱৰ ৰাজা লোহাৰ, বটামৰা গাঁৱৰ ৰাজা ভূঞা, বটামৰা ৰূপহী ভূঞা, চেঁচাপুখুৰী অনিমেশ বৰা, জে বি ৰোড চেপনৰ ৰেণু দাস, চেঁচাপুখুৰী বীণা বৈষ্ণৱ, ৰাঙলীৰ অনিমেশ বৰা, উপেন বৰা, মৰাণ ৰেলৱে কলনী ৰাজেন গগৈ, 2 নং হলগুৰি গাঁৱৰ দেৱৰঞ্জন গগৈ।